অন্য কিছু খবর লৈ আহিছো। নির্বাচনৰ পূৰ্বেই অসন্তুষ্ট হৈছে শশী থাৰুৰ সমাগত কংগ্ৰেছৰ সভাপতি পদৰ নিৰ্বাচন। কংগ্ৰেছৰ সভাপতি পদৰ বাবে ভোট গ্ৰহণ অনুষ্ঠিত হ'ব 17 অক্টোবৰত আৰু ভোট গণনা হ'ব 19 অক্টোবৰত। কংগ্ৰেছৰ সভাপতি পদৰ বাবে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে জ্যেষ্ঠ কংগ্ৰেছ নেতা মল্লিকাৰ্জুন খাৰ্গে আৰু শশী থাৰুৰে। ইতিমধ্যে দুয়োজন নেতাই আৰম্ভ কৰিছে নিজৰ প্ৰচাৰ অভিযান। কিন্তু নিৰ্বাচনী প্ৰচাৰৰ মাজতে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা শশী থাৰুৰে দলৰ বিৰুদ্ধে উপস্থাপন কৰিছে গুৰুতৰ অভিযোগ। কংগ্ৰেছৰ সভাপতি পদৰ প্ৰাৰ্থী শশী থাৰুৰে মন্তব্য প্ৰকাশ কৰিছে যে সভাপতি পদৰ প্ৰতিদ্বন্দ্বী মল্লিকাৰ্জুন খাৰ্গেক বহুতো ৰাজ্যিক গোটত আদৰণি জনোৱা হয়, লগতে বহু জ্যেষ্ঠ নেতাই তেওঁক লগ কৰে। কিন্তু শশী থাৰুৰক এনেধৰণৰ ব্যৱহাৰ কৰা হোৱা নাই। কাম কি হে উসকে বারে মে মেনে কাহা কি লেভেল প্লেইং ফিল নেই হে, ক্যোঁকি কই কই জগহ মে আপ দেখে হোঙ্গে कि प्रदेश कांग्रेस कमेटी के अध्यक्ष सीएलपी नेता बड़े बड़े नेता के खड़गे साहब को स्वीकार करते हैं, स्वागत करते हैं, बिठाते हैं, उनके साथ बैठते हैं, लोगों को बुलाते हैं मीटिंग्स के लिए, पीसीसी से निर्देश जाते हैं कि आ जाओ खड़गे साहब आ रहे हैं। इस किस्म की चीज़ें कई पीसीसी में हुए हैं और नेचुरली सिर्फ एक ही उम्मीदवार के लिए हुआ और मेरे लिए तो कभी नहीं था। कई बार मैं पीसीसी गया हूँ और उसी दिन पीसीसी अध्यक्ष को होना मुश्किल था और मैं साधारण कार्यकर्ताओं से मेरी खुशी से मैं कोई शिकायत नहीं कर रहा हूँ। मैं तो देखिए मुझे मालूम है कि एक साधारण कार्यकर्ता का वोट और एक बड़ा नेता का वोट एक ही वेट है, एक ही वैल्यू है, हाँ एक तो एक है। तो इसलिए मैं ये नहीं कह रहा हूँ कि मुझे ज़्यादा फर्क पड़ेगा इसमें, लेकिन अगर आप पूछते हैं कि लेवल प्लेइंग फील्ड है तो क्या आपको लगता है कि इस किस्म के ट्रीटमेंट। লগতে 22 বছৰ ধৰি নিৰ্বাচন অনুষ্ঠিত নোহোৱা বাবে প্ৰণালীটোত কিছুমান ত্ৰুটি আছে বুলিও মন্তব্য কৰে শশী থাৰুৰে। এতিয়া শশী থাৰুৰৰ এই মন্তব্যৰ পাছতেই কংগ্ৰেছৰ ভিতৰ চৰাত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, হোৱাটো স্বাভাৱিক। এই বিষয়টোক লৈ ৰাজনৈতিক মহলতো সৰব চৰ্চা আৰম্ভ হৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌরব।